হেল্ল' ফ্ৰেণ্ডছ ফুডিমাম চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকৰ আগলৈ নতুন ৰেচিপি এটা লৈ আহিছোঁ ৰেচিপিটো চাই যদি ভাল পায় আৰু যিসকল মোৰ নতুন ভিউৰ্ছ আছে আৰু প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেখেতসকলেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কৰিব আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ সহায় সহযোগিতাই মোৰ আশা তেতিয়াহ'লে বলক আগুৱাই যাওঁ ভিডিঅ'টোৰ মাজলৈ আজি মোৰ ৰেচিপিটো হৈছে এমুঠি মচুৰ দালিৰ লগত ঢেঁকীয়া শাকৰ ভাজি ইয়াত দুমুঠি ঢেকীয়া শাক আছে ঢেকীয়াখিনি মই ভালদৰে বাচি লৈ ধুই ল'লোঁ ধোৱাৰ পিছত দুঘণ্টা ফুটা খৰাহী এটাত থৈ দিছিলোঁ পানীখিনি একেবাৰে শুকাই যোৱালৈকে এতিয়া মই ঢেকীয়াখিনি ছিঙি ল'ম ঢেকীয়াখিনি মই কটাৰীয়ে নাকাটো হাতেৰে ছিঙিম আগতে মাহঁতে কৈ ঢেকীয়া শাক বোলে কটাৰীয়ে কাটিব নালাগে হাতেৰেহে ছিঙিব লাগে কটাৰীৰে কাটিলে হেনো বিজউলাটো ওলাই আহে আৰু ঢেকীয়াখিনি ধোৱাৰ পিছত পানীখিনি নুশুকোৱালৈকে বনাবলৈও মনা কৰে এতিয়া মই এইদৰে সৰু সৰুকৈ হাতেৰে ছিঙি ল'ম কোমল অংশখিনি যিখিনি তলৰ টান অংশ সেইখিনি নলওঁ পেলাই দিম ঢেকীয়া শাক সকলোৱে খাই ভাল পায় বুলিয়েই ভাবোঁ যিকোনো শাক স্বাস্থ্যৰ কাৰণেই ভাল আৰু স সোৱাদেৰে বনালে নোখোৱাসকলেও খাই ভাল পাব এইদৰে আপোনালোকে সৰু সৰুকৈ কোমল অংশখিনি ছিঙি ল'ব এনেকুৱা বেকা ঢেকীয়া শাকডালৰ ভিতৰত পোক সোমাই থাকে ধৰিবকৈ নোৱাৰি সেউজীয়া ৰঙৰ ঢেকীয়াডালৰ লগত মিলি থাকে সেইকাৰণে এনেকুৱা বেকা ঢেকীয়াডাল ভালদৰে চাই ল'ব এয়া ঢেকীয়া শাকখিনি মোৰ ছিঙা হৈয়ে গ'ল দুমুঠি শাক ছিঙাৰ পিছত এইখিনি ওলালে দেখাত বহুত লাগিছে বনোৱাৰ পিছত জহি যাব আৰু এইখিনি হৈছে ঢেকীয়াখিনি তলৰ টান অংশখিনি পেলাই দিব লাগিব এই ঢেকীয়াকৰ ভাজিখন বনাবৰ বাবে লৈছোঁ গোটা জিৰা চাহ চামুচেৰে এক চামুচ হালধি এচামুচ নিমখ এক চামুচ নিমখটো আপোনালোকে সোৱাদৰ মতেই দিব শুকান জলকীয়া তিনিটা এই ছটা নহৰু লৈছোঁ তেলত দিবৰ কাৰণে সৰু সৰুকৈ কাটি ল'ম আৰু সৰু চাই এটুকুৰা আদা আৰু নহৰু কেইটামান আদা টুকুৰাৰ সৈতে নহৰুকেইটা থেতেলিয়াই ল'ম আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ পিঁয়াজ আৰু নহৰুকেইটা সৰু সৰুকৈ কাটি ল'ম এতিয়া এয়া পিঁয়াজ নহৰুকেইটা সৰু সৰুকৈ কাটি ল'লোঁ আৰু আদা নহৰুকেইটাও থেতেলিয়াই ল'লোঁ এতিয়া পলম নকৰিব লগ যাওঁ মচুৰ দালিৰ সৈতে ঢেকীয়া শাকৰ ভাজিখন বনাবলৈ কেৰাহীখন গৰম হোৱাৰ পিছত চাহ চামুচেৰে পাঁচ ছয় চামুচ মিঠাতেল দিছোঁ তেলখিনি গৰম হোৱাত গোটা জিৰা কেইটাও দি দিছোঁ আৰু শুকান জলকীয়াকেইটাও লগতে দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে কেঁচা জলকীয়াও দিব পাৰে এতিয়া সৰু সৰুকৈ কাটি লোৱা নহৰু আৰু পিঁয়াজখিনিও তেলতে দি দিছোঁ পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব এয়া দেখিছে পিঁয়াজখিনি অলপ ৰঙচুৱা হৈছে আৰু এতিয়া এই পিঁয়াজখিনিৰ লগতে দি দিছোঁ মচুৰ দালিখিনিও মই একমুঠি মচুৰ দালি লৈছোঁ এতিয়া দালিখিনি দুই মিনিটমান ভাজি ল'ম দালিখিনিৰ লগতে যদি ঢেকীয়া শাকখিনি দি দিওঁ তেতিয়া ঢেকীয়া শাকখিনি সিজি যাব আৰু দালিখিনি নিসিজা নিসিজিব পোৰাকৈ টান টান হৈ থাকিব সেইকাৰণে দালিখিনি আগতীয়াকৈ অলপ ভাজি ল'ব আপোনালোকে দুই মিনিট দালিখিনি ভজাৰ পিছত আধা সিজিলে আৰু পিঁয়াজ নহৰুখিনিও ৰঙচুৱা হৈ গ'ল এতিয়া হালধি চাহ চামুচেৰে এক চামুচ দি ভালদৰে লৰাই আৰু লগতে দিছোঁ কাটি লোৱা এই ঢেকীয়া শাকখিনিও নিমখ দিছোঁ এক চামুচ নিমখখিনি দিওঁতে আপোনালোকে অলপ সাৱধান হ'ব কেঁচাতে শাকখিনি দেখাত বহুত লাগিছে যেতিয়া সিজি যাব তেতিয়া জহি অকণমান হৈ যাব সেইকাৰণে নিমখটো চাই চিতি দিব আৰু লগতে দিছোঁ পিচি লোৱা আদা নহৰুখিনিও এতিয়া শাকখিনি ভালদৰে লৰাই ল'ম সকলোখিনি মিলি যোৱাকৈ মোৰ এই ঢেঁকীয়া শাকৰ ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈকে চাব তেতিয়া আপোনালোকৰ কোনো অসুবিধা নহয় এই ৰেচিপিটো বনাওঁতে ঢেকীয়া শাকৰ বিভিন্ন ধৰণে বনাই খাব পাৰি আলুৰ লগত শুকানকৈ ভাজিও খাই ভাল লাগে আৰু ভাল লাগে বুটৰ লগত মাছৰ লগত আৰু বহুতৰ লগতেই ঢেকীয়া শাকৰ ভাজি বা তৰকাৰী বনাই খাই ভাল লাগে এতিয়া চাৰি পাঁচ মিনিটমান ঢাকনিখন লগাই থ'ম পাঁচ মিনিটৰ পাছত ঢাকনিখন উদঙাই চাইছোঁ সিজিছেনে নাই অলপ লৰাই চামুচখনৰ এইদৰে চাব পাৰে সিজিছেনে নাই কোমলি ভাঙি গ'লে জানিব সিজিলে আৰু এইদৰেও আঙুলিৰে চাব পাৰে সিজিছেনে নাই এয়া দেখিছে ভাঙি গৈছে এইদৰে কোমলি ভাঙি গ'লে জানিব ঢেকীয়া শাকৰ ভাজিখন সিজি সিজি গ'ল আৰু হৈ গ'ল মোৰো এই ঢেকীয়া শাকৰ ভাজিখন হৈ গ'ল এয়া গেছটো অফ কৰি দিছোঁ এতিয়া আপোনালোকক ওলাই দেখাইছোঁ যেতিয়া আপোনালোকে ঢেকীয়া শাকৰ ভাজিখন বনাব তেতিয়া ঢেকীয়াখিনিত সিজিবৰ কাৰণে পানী কিন্তু একেবাৰে নিদিব নহ'লে গোটেই ভাজিখিনি খাবলৈ বিজলুৱা লাগিব কম জুইত আৰু গাপতে সিজিবলৈ দিব গেছটো কমাই ৰাখিব এয়া মোৰ কম সময়তে আৰু সহজতে বনাব পৰা মচুৰ দালিৰ লগত ঢেকীয়া শাকৰ ভাজিখন হৈ গ'ল আপোনালোকেও মই বনোৱাৰ দৰে এবাৰ বনাই খাব খাবলৈ বহুত সোৱাদ হয় আৰু খাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোক ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাইডতে থকা বেলাইকনটো টিপি দিব অহা ভিডিঅ'টোত আকৌ এটা নতুন ৰেচিপি লৈ আহিম আপোনালোকৰ আগলৈ আজিলৈ আহিছোঁ